চেনি আলু পিঁয়াজ দিয়কচোন চেনি কিমান বেকাৰী বিস্কুটটো দিবচোন 2 পেকেট কিমান দাম 200 টাকা গাঁৱৰ ভিতৰত তুমি এনে দামী বিস্কুট খোৱা দেই দামী বিস্কুট আমি এখন মানে আমিহে জানো কিমান হেৰি পইচাৰ কথা আহি নপৰে কিন্তু ঘৰখনত যে চলি এটা নহ'লে কিমান যে কষ্ট হয় আমিহে জানো এইখিনি কথা বেলেগে নাজানে নহয় বা আহাৰ অলপ বেছি কথাই বাপ্পা ঐ গাঁৱৰ ভিতৰত বেছি ধনীটো দিগদাৰ কেনেকৈ যাওঁ আৰু ইমান দূৰ জাগা দে হ'ব দিয়ক অলপ দেৰিকৈ আনিলেও হ'ব দে দেৰিকৈ আনিম সংতাৰ গাত লাগিল লোকৰ পানী নিলিখো মই লিখো খেলা যিটো মই দেখো এটেনশ্যন লাগে মাক থু তোৰ চিলবৰত কপি কৰি মোৰ নামত ভিউজ ললি তই কেলা চোৰ চিনি পাওঁ ঘৰ তোৰ বেছি নহয় দূৰ লৈ যাম মোৰ শ্ব'ল্ডাৰ্ছ আৰু হাতত থাকিব কোৰ বিলত সংতাৰ গাত লাগিল লোকৰ পানী নিলিখো মই লিখো খেলা যিটো মই দেখো এটেনশ্যন লাগে মাক থু তোৰ চিলবৰত কপি কৰি মোৰ নামত ভিউজ ললি তই কেলা চোৰ চিনি পাওঁ ঘৰ তোৰ বেছি নহয় দূৰ লৈ যাম মোৰ শ্ব'ল্ডাৰ্ছ আৰু হাতত থাকিব কোৰ মোৰ গাৰ্লফ্ৰেণ্ডে বমি কৰিল না চুপ বসে ফোন করেছে হ্যালো কোথায় আছো আমি আড্ডার মধ্যে খাড়া হয়ে আছো কি আমি 8টা বাজার যামু হইব আইতাছি এই বস আইতাছি 8টা বাজার মধ্যে জায়গা ক্লিয়ার করে দি সাফা করে বাবা এবাৰ দেৱালীত আহিব না দেৱালীত ক'তনো যাব এইবাৰ দেৱালীত নহ'ব চাগে এইবাৰ যুদ্ধ হ'ব চাগে যুদ্ধ নহ'লে যাব পৰা যাব এইবাৰে আহিব পাৰে হ'ব ইবাৰে আহিলে ভাল হ'লা হয় আমিতো এনেও আগৰ পৰা জিকি আছোঁ ইবাৰেও এটা আমি জিকিব লাগিব যেনেকৈ নহওক এইবাৰ পাকিস্তান ইবাৰো জিকিব দিব নোৱাৰে ইবাৰ পাৰোঁ যদি দেৱালীত ঘৰকে যাম বুলি ভাবিছোঁ ৰ'বা 6-7 মাহমান হ'ল ঘৰকে যোৱা নাই ইবাৰ যেনেকৈ নহ'লেও মিলাব লাগিব ছুটিটো যাব লাগিব ইবাৰ দে চাহ খা কি ভাবছ আমি এইবার হিন্দুস্তান উড়াই দিব আমি কি এই বহি থাকবো আমি এইবার জিতবই এইবার হিন্দুস্তান
আরে বস এতে কিনতে হইব কি তুই তো বারবার দিপালিতে দিছি এইবার আমি দেওয়ালিতে দিব এই রহন এইবার দীপাবলি হিন্দুস্তান উড়াই দিমু আজি মোর নাচিবৰ মন গৈছে গানা বজাও বিলত সংতাৰ গাত লাগিল মই লোকৰ পানী নিলিখো মই লিখো খেলা জিৰো মই দেখো এটেনশ্যন লাগে মাক থু তোৰ চিলবৰত কপি কৰি মোৰ নামত ভিউজ ললি তই কেলা চোৰ চিনি পাওঁ ঘৰ তোৰ বেছি নহয় দূৰ লৈ যাম মোৰ শ্ব'ল্ডাৰ্ছ আৰু হাতত থাকিব কোৰ বিলত সংতাৰ গাত লাগিল মই লোকৰ পানী নিলিখো মই লিখো খেলা জিৰো মই দেখো এটেনশ্যন লাগে মাক থু তোৰ চিলবৰত কপি কৰি মোৰ নামত ভিউজ ললি হাই রে এইরকম মানুষ এইরকম হলে কেন মতে জিতবু তোমার গাড়িখন লৈ আছো আমার বউর অলপ ইমার্জেন্সি হয়েছি হিন্দুস্তান সপোনৰ না মায়াৰে সাৰথি লৈ আশাৰে কথা মাই যাওঁ দুখ তুজে দুখ কিয় ঢালি দিলা ও জীবন কিনো মায়া দুখ তুজে দুখ ঢালি দিলা এতিয়ানো বাকী আছে কি সুখবোৰ হ'ল মৰি খালি চকুলোৰে ভাহি গ'ল সুখৰ পৃথিৱী
এজাক ধুমুহাই মনে সজা সপোন ভাঙি যায় জ্বলি থকা জোনটিও দাঁৰত লুকাই অচিনাকি এজাক ধুমুহাই মলিছে ওলাবতে জান মোৰ খুলি যাৰে পেচেণ্টৰ ব্লিডিং বেছিকৈ হৈ আছে বাচ্চাৰ টাইম আছে গতিকে ঘৰৰ মানুহে কথা পাতি দিলে পাতি ল'ব লাগিব ভৰি মোৰ পলকতে ছোৱালীজনী পেচেণ্টটো কেনে আছে তেওঁৰ হাতত বেছি সময় নাই আপুনি কিবা ক'ব খুজিছে যদি ক'ব পাৰে তুতি নিচুকনিতে যায় টোপনি দুহাতেৰে ললো তুলি মৰমেৰে সাৱটি সিহঁতে মোৰ আলসুৱা অকমানি পৃথিৱী দুহাতেৰে ললো তুলি মৰমেৰে সিহঁতে মোৰ আলসুৱা ঐ কি কৰিব পাৰিছা হা তই আমাৰ কালি যাব নোৱাৰা নহয় তোৰ একো নহয় জীবন কিনো মায়া দুখ তুজে দুখ কিয় ঢালি দিলা ও জীবন কিনো মায়া দুখ তুজে দুখ ঢালি দিলা এতিয়ানো বাকী আছে দুখবোৰ হ'ল মৰি খালি চকুৰে ভাহি গ'ল সুখৰ পৃথিৱী আমি যি বিচাৰোঁ সেয়াই জীৱন নহয় আচলতে আমাৰ লগত যি হৈ আছে সেয়াহে জীৱন বাট লেটছ ডু ওৱান থিং আগুৱাই গৈ থাকোঁ দিয়ক ভাগৰ লাগিলে অলপ জিৰাম দুখ লাগিলে অলপ কান্দিম নিজক বুজিম কিন্তু হেৰাই নাযাওঁ এটাইতো জীৱন এতিয়ানো বাকী আছে কি সুখবোৰ হ'ল মৰি খালি চকুৰ